নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ নিমখৰ সহায়ত সূৰ্য গ্ৰহণত কৰক আপোনালোকে এটা কাম ইয়াৰ ফলত আপোনালোকৰ ঘৰত থকা সকলো বেয়া শক্তি দূৰ হৈ পৰিব আৰু সূৰ্য গ্ৰহণৰ ফলত পৰা বেয়া দিশটো আপোনালোকৰ ঘৰৰ পৰা দূৰ হৈ পৰিব জ্যোতিষাস্ত্ৰত নিমখৰ এনে কিছুমান উপায়ৰ কথা কোৱা হৈছে যাৰ ফলত আপোনালোকৰ জীৱনৰ দিশ সলাই তুলিব পাৰিব লগতে ঘৰৰ পৰা বেয়া শক্তিও আপোনালোকে দূৰ কৰিব পাৰিব মাত্ৰ একমুঠি নিমখত এনেকুৱা শক্তি আছে যি আপোনাক ভিখাৰীৰ পৰা ধনীও কৰি তুলিব পাৰে আহক তেনেহলে জানি লওঁ নিমখৰ কিছুমান গুৰুত্বপূৰ্ণ প্ৰতিকাৰৰ কথা এই প্ৰতিকাৰ প্ৰাচীন কালৰ পৰাই চলি আহিছে বহু মানুহৰ ঘৰত দৈনন্দিন ব্যৱহাৰ কৰে আৰু বহু মানুহৰ ঘৰত কোনো উৎসৱ পাৰ্ব পাৰ্বণত ব্যৱহাৰ কৰে বা কোনো লোকে সূৰ্যগ্ৰহণৰ পিছত ব্যৱহাৰ কৰে বা কোনো লোকে চন্দ্ৰগ্ৰহণৰ পিছত ব্যৱহাৰ কৰে এনেকৈ কৰিলে আপোনালোকৰ ঘৰৰ পৰা সকলো সমস্যা দূৰ হৈ পৰিব বাস্তুশাস্ত্ৰত ইয়াৰ বিষয়ে সম্পূৰ্ণভাৱে উল্লেখ আছে ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাব তেতিয়াহে আপোনালোকে সুন্দৰভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব বন্ধু বান্ধৱীসকল মানুহৰ জীৱনৰ সকলো ক্ষেত্ৰতে সমস্যা আছে এটা কথা আমি নিশ্চয় জানো যে সেই সমস্যা আমি সমাধান কৰিলেও নতুন সমস্যাই আমাৰ জীৱনত দেখা দিব কিছুমান ক্ষেত্ৰত দেখিবলৈ পোৱা যায় যে সূৰ্য গ্ৰহণৰ বেয়া প্ৰভাৱ আপোনাৰ জীৱনত পৰাৰ ফলত আপোনালোকৰ হ'বলগীয়া কামতো বিফল হৈ পৰা দেখিবলৈ পোৱা যায় বা আহিবলগীয়া ধনতো বাধা আহি পৰে ঘৰত বেয়া শক্তি বৃদ্ধি পাবলৈ ধৰে সেইকাৰণে নিমখ দি আপোনালোকে কৰক এটা কাম এই কথাটো আমি নিমখৰ পৰাও শিকিব পাৰোঁ যে নিমখৰ অকণমানেই আমাৰ গোটেই জীৱন সলাই তুলিব পাৰে খোৱা বোৱা বস্তুত যেনেকৈ নিমখ অকণমান কম হ'লে আমাৰ খাবলৈ সোৱাদ নালাগে তেনেধৰণে আমাৰ জীৱনত বেয়া শক্তি থাকিলে বা আমাৰ ঘৰত যদি বেয়া শক্তি থাকে তেনে ঘৰ কেতিয়াও উন্নতিৰ দিশত আগবাঢ়িব নোৱাৰে আপুনি যিমানেই কাম নকৰক বা আপুনি যিমানেই কষ্ট নকৰক কিয় কেতিয়াও সেই কাম সফল নহ'ব আৰু যিমানেই পইচা নঘটক কিয় সেই পইচা আপোনালোকৰ ঘৰত কেতিয়াও জমা নহ'ব কোনফালে আপোনালোকৰ সেই পইচা ক্ষতি হৈ যাব আপোনালোকে গমেই নাপাব ইয়াৰ বিষয়ে আমি সম্পূৰ্ণ নিয়ম কানুনে জানি নিয়ম সম্পূৰ্ণভাৱে নিয়ম কৰি আমি কাম কৰিলে আমি সকলো সমস্যা ঘৰতে সমাধান কৰি ল'ব পাৰিম এই কাম কৰিবৰ কাৰণে আপোনালোকে কোনোফালে যাব নালাগে বা কোনো দিশত আপোনালোকে কাৰো সহায় ল'ব নালাগে এই কাম আপোনালোকে নিজেই ঘৰতে কৰিব পাৰিব আৰু এই কাম কৰাৰ ক্ষেত্ৰত আপোনালোকে একো খৰচো কৰিব নালাগে সুন্দৰভাৱে কৰিলে আপোনালোকৰ ঘৰৰ পৰা সকলো দুখ কষ্ট দূৰ হৈ পৰিব দৰিদ্ৰতা দূৰ হৈ পৰিব আৰু ঘৰত থকা বাস্তুদোষো আপোনালোকৰ সমাপ্ত হৈ পৰিব এক নম্বৰটো নিমখ ভাল শক্তিৰ উৎস বুলি মনা যায় ইয়াত ইমানেই শক্তি আছে যে আমাৰ চাৰিওফালে থকা বেয়া শক্তি ই আকৰ্ষণ কৰে আৰু ইয়াৰ ভিতৰৰ পৰা ভাল শক্তি আমাৰ পৰিৱেশত বিলাই দিয়ে সেইকাৰণে সূৰ্যগ্ৰহণৰ পিছত বা সূৰ্যগ্ৰহণ যেতিয়া লাগি ভাগিব তাৰপিছত আপোনালোকে ঘৰৰ কোনো এটা চুকত আপোনালোকে এটা চিচাৰৰ বটলত অকণমান নিমখ ভৰাই ৰাখিব পাৰে বা ঘৰৰ চাৰিকোণত আপোনালোকে চাৰিটা বটলত নিমখ ভৰাই ৰাখিব পাৰে এনেকৈ ৰাখিলে আপোনালোকৰ ঘৰত সদায় ভাল শক্তিৰ আগমন হ'বলৈ ধৰিব বেয়া শক্তি আপোনালোকৰ ঘৰৰ পৰা দূৰ হৈ পৰিবলৈ ধৰিব সূৰ্য গ্ৰহণৰ বেয়া প্ৰভাৱো নপৰিব আপোনালোকৰ ওপৰত ইয়াৰ বাহিৰেও আপোনালোকৰ ঘৰৰ পৰা সকলো বাস্তুদোষ ছায়া দোষ আৰু আপোনালোকৰ অক্ষয়দোষ দূৰ হৈ পৰা দেখিবলৈ পাব যদি আপোনালোকৰ পৰিয়ালৰ মাজত সঘনাই আগৰ পৰাই কণ্ডল হৈ আছে স্বামী স্ত্ৰীৰ মাজতো বাৰে বাৰে কণ্ডল হৈ ঘৰুৱা ক্ষেত্ৰত আপোনালোকে যদি অশান্তি অনুভৱ কৰিছে তেনেহ'লে এই সূৰ্যগ্ৰহণৰ পিছতেই আপোনালোকে এটা বটলত ক'লা নিমখ ভৰাই ৰাখক আপোনালোকে ঘৰৰ শোৱাৰ ৰুমত বা ঘৰৰ যিকোনো এটা কোঠালিত আৰু সেই নিমখখিনি আপোনালোকে সপ্তাহত এবাৰ সলাব লগতে সপ্তাহত এদিন আপোনালোকে খোৱা বস্তুত ক'লা নিমখ ব্যৱহাৰ কৰক খোৱা বস্তুত ব্যৱহাৰ কৰাৰ ফলত আপোনালোকৰ স্বাস্থ্যও ভাল হৈ থাকিব আৰু ইয়াৰ লগতে আপোনালোকৰ ঘৰৰ পৰা বেয়া শক্তি দূৰ হৈ পৰিব আৰু ঘৰত ভাল শক্তিৰ আগমন হ'বলৈ ধৰিব স্বামীস্ত্ৰীৰ মাজত কণ্ডল দূৰ হৈ পৰিব আৰু পৰিয়ালৰ মাজত সুখ শান্তি বৃদ্ধি পাবলৈ ধৰা দেখিবলৈ পাব লগতে সূৰ্যগ্ৰহণৰ বেয়া প্ৰভাৱো নপৰিব আপোনালোকৰ ঘৰত তিনি নম্বৰটো ঘৰৰ বয়সীয়াল মানুহক কেতিয়াবা হয়তো কেতিয়াবা মুখ লগা বা নজৰ লগা আপোনালোকে দেখিছে বা কেতিয়াবা ঘৰৰ সৰু ল'ৰা ছোৱালীৰ নজৰ লাগে বা মুখ লাগে এনে ক্ষেত্ৰত আপোনালোকে নিমখৰ সহায়ত কৰক এটা প্ৰতিকাৰ দেখিবলৈ পাব যে নজৰ লগা আৰু মুখ লগাৰ সমস্যা দূৰ হৈ পৰিব আৰু লগতে আপোনালোকৰ ঘৰৰ পৰা সকলো বেয়া শক্তিও ধ্বংস হৈ পৰিব একমাত্ৰ নিমখৰ সহায়ত কৰক আপোনালোকে এই কাম ইয়াৰ ফলত আপোনালোকৰ সকলো দুখ সমাপ্ত হৈ পৰিব শৰীৰৰ সকলো বেয়া শক্তি বাহিৰ হৈ পৰিব সৰু ল'ৰা ছোৱালীৰ যদি বাৰে বাৰে নজৰ লাগে বা মুখ লাগে তেনেহ'লেও আপোনালোকে এটা পানীত এক অকণমান পানীত সামান্য নিমখ মিহলাই তেওঁলোকক গা ধুৱাই দিব কিন্তু সেই নিমখখিনি একেবাৰে আপোনালোকে সামান্য ল'ব বেছি ল'লে কিন্তু স্বাস্থ্যৰ ক্ষতি হ'ব পাৰে সেইকাৰণে অকণমান নিমখ লৈ সেই নিমখখিনি মিহলাই সেই পানীখিনিৰে সৰু ল'ৰা ছোৱালী বা বয়সীয়াল মানুহক আপোনালোকে গা ধুৱাই দিব সূৰ্য গ্ৰহণৰ পিছত দেখিব পাব যে সকলো মুখ লগা বা নজৰ লগা দুখ দূৰ হৈ পৰিব চাৰি নম্বৰটো সূৰ্যগ্ৰহণ অন্ত হোৱাৰ পিছত ঘৰ মোচাৰ পানীত আপোনালোকে অকণমান নিমখ মিহলাই গোটেই ঘৰখন মচিব লাগে আৰু ভাল কৰি পৰিষ্কাৰ কৰিব লাগে ঘৰত যদি বাৰে বাৰে কণ্ডল হয় ঘৰৰ মানুহৰ লগত যদি সৰু সৰু কথাতে মত বিৰোধ হয় তেনেহ'লে আপোনালোকে নিমখৰ সহায়টো এই প্ৰতিকাৰ কৰিব পাৰে এনেও সূৰ্যগ্ৰহণৰ পিছত বা চন্দ্ৰগ্ৰহণৰ পিছত আপোনালোকে ঘৰ মোচাৰ পানীত অকণমান নিমখ মিহলাই ঘৰ মচিলে আপোনালোকৰ ঘৰৰ পৰা সকলো বেয়া শক্তি দূৰ হৈ পৰিব আৰু সেই গ্ৰহণৰ প্ৰভাৱ আপোনালোকৰ ঘৰত নপৰিব পাঁচ নম্বৰটো সূৰ্যগ্ৰহণৰ দিনা ৰাতি আপোনালোকে শোৱাৰ সময়ত কোহমলীয়া পানীত নিমখ মিহলাই হাত ভৰি ধুই শুব লাগে ইয়াৰ ফলত আপোনালোকৰ ওপৰত যদি গ্ৰহণৰ কিবা বেয়া প্ৰভাৱ পৰিছে সেই বেয়া প্ৰভাৱ আপোনালোকৰ ওপৰৰ পৰা দূৰ হৈ পৰিব যাৰ ফলত আপোনালোকৰ জীৱনত সকলো সমস্যা দূৰ হৈ পৰা দেখিবলৈ পোৱা যাব লগতে আপোনালোকৰ ওপৰৰ পৰা ৰাহু আৰু কেটুৰ বেয়া প্ৰভাৱো দূৰ হৈ পৰা দেখিবলৈ পাব ছয় নম্বৰটো সূৰ্য গ্ৰহণৰ ফলত বেয়া প্ৰভাৱ আমাৰ সকলোৰে ওপৰত পৰিব পাৰে ইয়াৰ ফলত আমাৰ মানুহ এটাৰ পিছত আনটো বেমাৰতো পৰিব পাৰে ইয়াৰ কাৰণে ঘৰৰ আৰ্থিক অৱস্থাও বেয়া হৈ পৰিব পাৰে বাস্তুশাস্ত্ৰত কিন্তু ইয়াৰ উপায় দিয়া আছে ইয়াৰ কাৰণে সূৰ্যগ্ৰহণৰ আগতেই গা ধোৱা ৰুমত চিচাৰৰ বটল এটাত নিমখ ভৰাই ৰাখক আৰু প্ৰত্যেক সপ্তাহেই আপোনালোকে সেই বটলটো সলনি কৰিব ইয়াৰ ফলত আপোনালোকৰ ঘৰৰ পৰা সকলো বেয়া শক্তি দূৰ হৈ পৰিব আৰু বেয়া প্ৰভাৱ নপৰিব সূৰ্যগ্ৰহণৰ আপোনালোকৰ ওপৰত ঘৰত ভাল শক্তি সঞ্চাৰণ ঘটিবলৈ ধৰিব যাৰ ফলত আপোনালোকৰ আৰ্থিক অৱস্থাও ভাল হৈ পৰিব সাত নম্বৰটো সূৰ্যগ্ৰহণৰ বেয়া প্ৰভাৱৰ পৰা বাচিবলৈ সূৰ্যগ্ৰহণৰ আগতেই আপোনালোকে কৰক মুখ্য দুৱাৰৰ ওচৰত এটা কাম ঘৰৰ মুখ্য দুৱাৰ ঘৰখনৰ সকলোতকৈ গুৰুত্বপূৰ্ণ ঠাই ইয়াৰ পৰাই ঘৰত বেয়া শক্তি প্ৰৱেশ কৰে অতি সহজতে সেইকাৰণে ঘৰৰ মুখ্য দুৱাৰৰ ৰঙা কাপোৰে নিমখ বান্ধি ওলমাই ৰাখক সূৰ্যগ্ৰহণৰ আগতেই আপোনালোকে এই কামটো নিশ্চয় কৰিব এই কাম কৰিবলৈ কেতিয়াও নাপাহৰিব নিমখৰ ফলত ঘৰত কেতিয়াও বেয়া শক্তি প্ৰৱেশ কৰিব নোৱাৰিব আৰু আপোনালোকৰ ঘৰত সদায় সুখ শান্তি বিৰাজ হৈ থাকিব আঠ নম্বৰটো সূৰ্যগ্ৰহণ লগাৰ সময়ত যদি আপোনালোকৰ ঘৰলৈ অতিথি আহে দৰিদ্ৰ মানুহ আহে বা মগনীয়া আহে তেওঁলোকক সদায় আপোনালোকে সন্মান কৰিব কেতিয়াও এনেলোকক আপোনালোকে খং কৰিব নালাগে এনেলোকক আপোনালোকে খং কৰিলে আপোনালোকৰ ঘৰত বাস্তুদোখোৱাৰ উপৰিও আপোনালোকৰ ঘৰত বেয়া প্ৰভাৱ পৰিবলৈ ধৰিব সেইকাৰণে আপোনালোকে এই কাম ভুলতো নকৰিব ন নম্বৰটো যেতিয়া সূৰ্যগ্ৰহণ চলি থাকিব সেই সময়ত কেতিয়াও আমি শুব নালাগে যদি বেছি ৰাতিকৈ সূৰ্যগ্ৰহণ হয় তেতিয়াতো আমি শুবই লাগিব সেই সময়ত আপোনালোকে এটা বাতিত অকণমান নিমখ ভৰাই বিচনাৰ তলত ৰাখিব আৰু তাৰপিছত আপোনালোকে শুব এনেকৈ কৰিলে সূৰ্যগ্ৰহণৰ বেয়া প্ৰভাৱ আপোনালোকৰ ওপৰত নপৰিব হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ